সো এবাৰ আপোনালোকে ছফটৱেৰটো ইনষ্টল কৰি লোৱাৰ পিছত ডেস্কটপত 4টা ফাইল দেখিবলৈ পাব তাৰ এটা PDF ফাইল সেইটো অপেন কৰি ল'ব আপোনালোকে অপেন কৰিলে আপোনালোকে দেখিবলৈ পাব ইয়াত সকলোখিনি ইনষ্ট্ৰাকচন দিয়া আছে আপোনালোকে অসমীয়া এলফাবেট লিখিবলৈ কি ইংলিছ এলফাবেট লিখিব লাগিব অৰ্থাৎ কি ইংলিছ এলফাবেট টিপিলে অসমীয়া এলফাবেটৰ কোন আখৰটো টাইপ হ'ব ক লিখিবলৈ আপোনালোকে কে টাইপ কৰিব লাগিব ফেৰ আপোনালোকে কে এইচ টিপিলে খ লিখাব সকলোখিনি সুন্দৰভাৱে দি থোৱা আছে লিখিবলৈ পাইছে যুক্তাক্ষৰ লিখিবলৈ আপোনালোকে সহজ কাৰণে এটা স্মল এছ এটা কেপিটেল টি আৰু স্মল এছ থ লিখিবলৈ TH ন লিখিবলৈ কেপিটেল N স্মল অ' জ লিখিবলৈ বুকিয়া জ লিখিবলৈ স্মল জে সকলোখিনি দি থোৱা আছে চ' গোটেইখিনি ক'ত ইয়াত কমপ্লিটলি ধুনীয়াকৈ ডেছক্ৰাইব কৰি থোৱা আছে আপোনালোকে চাই ল'ব বেছি টান নহয় আপোনালোকে যেনেকৈ মেছেজ লিখে কমপ্লিট তেনেকুৱাই গোটেইখিনি কোডিংখিনি গতিকে আপোনালোকে শিকিবলৈ বেছি সময় নালাগিব আপোনালোকে ফটোশ্বপতো ইউজ কৰিব পাৰে এই ছফ্টৱেৰটো যদি ইউজ কৰে আপোনালোকে ফটোশ্বপ নিশ্চয় এইটো ইউজ কৰিব পাৰিব